আপুনি লাইফত এনেকুৱা কিছুমান মানুহ লগ পায় যেতিয়া আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেল ইণ্ডাষ্ট্ৰিত জড়িত হৈ পৰে। আপুনি কোনোবা এজন ব্যক্তি প্লেন প্ৰেজেণ্টেশ্যন কৰিবলৈ গৈছিলে, কিন্তু তেওঁ যিজন ব্যক্তিক আপুনি প্লেন প্ৰেজেণ্টেশ্যন কৰিবলৈ গৈছিলে হঠাৎ তেওঁ কি কয় যে প্লেনটো চোৱাৰ আগতে কয় যে মই এইবোৰ নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেল ইণ্ডাষ্ট্ৰিত কাম নকৰোঁ, কিন্তু নিজাভাৱেকৈ মই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেল ইণ্ডাষ্ট্ৰি এটা খুলিম, তেতিয়াহে মই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেল ইণ্ডাষ্ট্ৰিত মই ভালধৰণে কাম কৰিম নিজৰ কোম্পানীত আৰু নিজাভাৱে খুলিম। সেই এটিটিউডটো লয়। তেনেকুৱা অৱস্থাত আপুনি কেনেদৰে প্লেন শ্ব' কৰিব? আপুনি ডাইৰেক্ট ক'ব আপুনি প্লেন কি কয় কোম্পানী খুলিব, আপুনি কোম্পানী খুলিব পাৰে, বা আমি কিবা এটা ডাউন কৰি থৈ গুচি আহোঁ, বা তেওঁ কিবা এটা কৈ পেলাই গুচি আহোঁ, তেওঁ জানে যে অলৰেডি আপোনাৰ লগত জড়িত হৈ নপৰে, আপুনি অলৰেডি গম পাই গ'ল, আৰু তেনেকুৱা এজন ব্যক্তিক আপুনি নেগলেক্ট কৰিলে, কিবা কৰিলে আৰু আপুনি গুচি আহিলে। কিন্তু মনত ৰাখিব, ইয়'ৰ নেটৱৰ্ক ইজ দ্য নেটৱৰ্ক। আপোনাৰ ওচৰত যিমান নেটৱৰ্ক থাকিব আপোনাৰ ডিপেণ্ডিং কৰে আপোনাৰ ওচৰত কিমান নেটৱৰ্ক আছে। আপুনি এখন দোকান খুলিছে, আপোনাৰ ওচৰত কাষ্টমাৰৰ এটা নেটৱৰ্ক লাগিব। আপুনি এখন সৰু প্ৰাইভেট স্কুল খুলিছে, স্কুলখনত ল'ৰা ছোৱালীৰ নেটৱৰ্ক লাগিব। গতিকে আপোনাৰ প্ৰত্যেকটো লাইফত আমাৰ নেটৱৰ্ক বনোৱাটো অতিকৈ প্ৰয়োজন হৈ পৰে। গতিকে আপুনি অবজেকশ্যন হেণ্ডলিং কৰিব নাজানিলে, যাৰ কাৰণে তেওঁ আপোনাৰ লগত জড়িত হৈ নপৰিলে, আজিৰ ভিডিঅ'টোত এনেকুৱা কিছুমান ষ্টেপ বাই ষ্টেপ মই আপোনাক ফ'ল' কৰি দেখাম, ষ্টেপ বাই ষ্টেপ শিকাম, যাৰ জৰিয়তে আপুনি অবজেকশ্যন হেণ্ডলিং কৰি আপুনি সহজতে তেওঁ ৰিক্ৰুট কৰিব পাৰিব। তেওঁ অলৰেডি নিগেটিভ হৈ আছে, আপুনি যিটো পজিটিভ মাইণ্ডছেট লৈ গৈছিলে অলৰেডি যদি তেওঁক সেইষাৰ কথা কৰিলে অলৰেডি আপুনি নিগেটিভ হৈ গ'ল, আৰু নিগেটিভ হৈ যোৱাৰ লগে লগে আপুনি নিজৰ কোম্পানীটোৰ লগতে তেওঁৰ প্ৰতিও ভাৱধাৰণা বেলেগ হৈ পৰিলে। গতিকে আপুনি জানে যে তেওঁ আপোনাৰ লগত জড়িত হৈ পৰিব, তেতিয়াহে আপুনি যদি ভালধৰণে অবজেকশ্যন হেণ্ডলিং কৰিব পাৰে বা আপোনাৰ প্লেন প্ৰেজেণ্টেশ্যনটো ভালধৰণে কৰিব পাৰে, জানে যে ইয়েছ আপোনাৰ প্লেনটো 100% ভাল, কিন্তু অলৰেডি তেওঁ কি ক'লে মই নিজাভাৱেকৈ এটা কোম্পানী খুলিম। হেল্ল' এভৰিওৱান, আই এম ময়ূৰ বৰা। চাওক, নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰিত আপুনি পেছিভ ইনকম কৰিব বিচাৰিছে, নেটৱৰ্ক বনাব বিচাৰিছে, আৰু আপুনি যদি অবজেকশ্যনেই নাজানে, কাৰণ তাৰ কাৰণে আপোনালোকে অলৰেডি যিসমূহ ছাকচেছফুল পাৰ্চনক আপুনি ফ'ল' কৰে বা মোৰ ভিডিঅ'সমূহ যদি চাই লাইফত, তেন্তে আপোনাক প্ৰত্যেকটো ভিডিঅ'তে এটা কথাই কওঁ, ইমপ্লিমেণ্টেশ্যন, ইমপ্লিমেণ্টেশ্যন ইজ দ্য মেইন কি অফ ছাকচেছ। আপোনাক আজি যেনেদৰে শিকাম, যদি আপুনি ইমপ্লিমেণ্ট নকৰে তেন্তে আপুনি কেতিয়াও ছাকচেছ নাপাব। কাৰণ আপুনি যিমানে হাইলি ছাকচেছফুল পাৰ্চনৰ ভিডিঅ' নচাওক, যাৰে ভিডিঅ' নচাওক, মোৰ ভিডিঅ' চাওক, যাৰে এক্স ৱাই জেড আপুনি পাৰ্চনৰ ভিডিঅ' নচাওক, যেতিয়ালৈকে আপুনি ইমপ্লিমেণ্ট নকৰে তেতিয়ালৈকে আপোনাৰ কেতিয়াও ৰিজাল্ট নাহে। কাৰণ মই প্ৰত্যেকটো ভিডিঅ'ত এটাই কৈ থাকোঁ, যেতিয়ালৈকে আপুনি ইমপ্লিমেণ্ট নকৰে, ফিল্ডত নাহে, তেতিয়ালৈ আপোনাৰ কেতিয়াও ৰিজাল্ট নাহে। আৰু আজি যদি অবজেকশ্যন হেণ্ডলিং কৰিবলৈ আপুনি ডাইৰেক্ট নিজেই নাযায়, অবজেকশ্যন হেণ্ডলিং নিজেই নকৰে, তেন্তে আপোনাক কোনে কৰি দিব? আপোনাৰ টীম কোনে বনাব? আপুনি যদি নিজে ফিল্ডত নামি টীম নবনায়, তেন্তে আপোনাৰ কেতিয়াও টীম নবনে। গতিকে আপোনাৰ টীম বনাবলৈ হ'লে আপুনি প্ৰথম প্ৰথম নিজে লিডাৰ হিচাপত ক্ৰিয়েট হ'ব লাগিব। এতিয়া আমি আহোঁ মেইন কথালৈ, যে আপুনি কেনেদৰে সেই প্ৰশ্নটোৰ সন্মুখীন হ'লে আপুনি উত্তৰ দিব। প্ৰথম কথাটো হ'ল, অবজেকশ্যন হেণ্ডলিং কৰাৰ আগত প্ৰথম প্ৰথম তেওঁক এপ্ৰিচিয়েট কৰক। তেওঁক কওক যে ভাল কথা, আপুনি এটা ভাল কোম্পানী খুলিব বিচাৰিছে, মই তাৰ কাৰণে গৌৰৱ কৰিছোঁ। কিন্তু খুৰা বা দাদা যিবুলি সম্বোধন কৰিলে, বা ছাৰ বুলি, বা দাদা এটা কথা কওঁ, আপুনি এটা কোম্পানী খুলিবলৈ হ'লে কিখিনি লিগেলিটিছ লাগে, ফ'ল' কৰিব লাগে, সেইখিনি কথা জানেনে? তেওঁ অভিয়াছলি ক'ব মই জানো। তেওঁ সেই যিটো এটিটিউডত আছে তেওঁতো অভিয়াছলি ক'ব জানো। তেওঁ ক'ব যে আপোনাৰ ফাণ্ড লাগিব, ইয়েছ লাগিব, মোক টকা পইচাটো কিয় নালাগিব, এটা কোম্পানী খুলিবলৈ লাগিব, গতিকে মই গোটাই ল'ম। তাৰপিছত আপুনি ক'লে যে ঠিক আছে, আপোনাক লিগেলিটিছ লাগিব, ফাণ্ড লাগিব, আপোনাৰ মেটেৰিয়েল লাগিব, আপুনি যিসমূহ প্ৰডাক্ট বা ইণ্ডাষ্ট্ৰিলৈ আপুনি বনাম বুলি ভাবিছে, যিহেতু আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰি আপুনি প্ৰডাক্ট বেছিক কোম্পানী হয়, গতিকে তাত প্ৰডাক্টটো লাগিবই, গতিকে তাৰ কাৰণে আপুনি মেটেৰিয়েল আনিব লাগিব, ৰ মেটেৰিয়েল কিনি আনিব লাগিব বেলেগৰ পৰা হয়তো। তেওঁ ক'ব ইয়েছ লাগিবই, গতিকে আপোনাৰ কি হ'ব, এটা প্লেচ লাগিব, ভাল এটা আপুনি কোম্পানীটো এষ্টাব্লিছ কৰিবলৈ ইয়েছ লাগিব। তাৰপিছত এতিয়া কওক, খুৰা মই এটা কুৱেশ্যন কৰিছোঁ আপোনাক, মোক অতি সহজতে আপুনি এটা উত্তৰ দিয়ক, যে আপুনি ছাপোজ এখন দোকান খুলিছে, ইয়েছ ঠিক আছে, আপুনি ধৰি ল'লোঁ এখন দোকান খুলিছে 10 বছৰৰ আগৰ পৰা আপুনি এখন দোকান চলাই আছে, আৰু মই এখন হঠাৎ দোকান খুলিছোঁ, তেন্তে খুৰা এটা কথা কওক, মোৰ এক্সপিৰিয়েঞ্চটো বেছি হ'বনে আপোনাৰ এক্সপিৰিয়েঞ্চ বেছি হ'ব, যে কাষ্টমাৰে কাৰ পৰা বেছিকৈ প্ৰডাক্ট নিব? তেতিয়া ক'ব যে ইয়েছ মোৰ পৰা বেছিকৈ নিব, কাৰণ মোৰ এক্সপিৰিয়েঞ্চ আছে। তেন্তে খুৰা মই এটা কথা কওঁ, আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰি এটা কোম্পানী খুলিম বুলি কৈছে, মই তাত আপোনাক কেতিয়াও নিগেটিভ ভাৱধাৰা দিব বিচৰা নাই, আপুনি খুলক। কিন্তু এটা কথা খুৰা মনত ৰাখিব, আজি মই যিটো ইণ্ডাষ্ট্ৰি বা নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰিৰ লগত কাম কৰি আছোঁ, ছাপ'জ তাৰো এজন MD আছে বা মেনেজিং ডাইৰেক্টৰ আছে,
বা সিইও আছে গটিকে আপুনি সাপোজ হে ইন্ডাস্ট্রিটো এমডি বুলি আজি মই আপুনি ভাবিবলৈ কলো কাৰণ সাক আপুনি যেতিয়া কোনোবা এটা কোম্পানি খুলিম বুলি ভাবিছে তার আপুনি এমডি বুলি ভাবিবই লাগিব গটিকে আপোনাক মই সাপোজ জইলো মোর যেটো এক্স ওয়াই জেড কোম্পানি হয় হে এক্স ওয়াই জেড কোম্পানিটো আজি আপোনাক মই এমডি বুলি ভাবিবলৈ কৈছো আৰু সেকেন্ড কথাটো হৈ গল যে আপোনাক মই কিছুমান প্রোডাক্ট দিম সাপোজ মই ধৈললো 10টা প্রোডাক্ট দিলো হে 10টা প্রোডাক্ট আপুনি আপোনার ঘরত এক্সট্রা এটা রুমত রাখক আর আপুনি ভাবক যে আপনার হে প্লেসটো হৈ গল আপনার ম্যানুফ্যাকচারিং করা আপনার ইন্ডাস্ট্রিটো আপনার প্রোডাক্ট গতি আপনি যেটো ইন্ডাস্ট্রি আপনার ভাবিছিলে খুলিম বলে সেই ইন্ডাস্ট্রি আপনার ম্যানুফ্যাকচারিং করবলে একটা প্লেস লাগবে গতি আপনি ম্যানুফ্যাকচারিং করলে আর ম্যানুফ্যাকচারিং করা প্রোডাক্টখিনি তাত রাখিছে আর এতিয়া ভাবক আপনার এমডি বা সিইও হিসাবত আপনার রেসপন্সিবিলিটি হয়ে গেল যে আপনি সেই প্রোডাক্টখিনি যেহেতু আপনি একটা কোম্পানি খুলেছে প্রথম অবস্থাতো আপনার ওসব কোনো ডিস্ট্রিবিউটর না থাকবে কোনো কাস্টমার না থাকবে গতি আপনি কোম্পানিটা এস্টাবলিশ করেছে গতি সেই প্রোডাক্টখিনি নিয়ে আপনি কি করবলে বেলেগ জায়গা ঠাইত আপনি সেলস করব লাগবে গতি আপনি সেই মাইন্ডসেটটো লৈ আপনি ভাবক যে মূর সত্য প্রোডাক্ট বনালো মূল ডিজিবিলিটিস হয়ে গেল সব আপনার হয়ে গেল রেডি আছে গতিকে মতো এই প্রোডাক্টখিনি আউট করব লাগে আর নতুন নতুন ডিস্ট্রিবিউটর মোক কনভিন্স করব লাগে বা ডিস্ট্রিবিউটর বনাব লাগে গতি সেই মাইন্ডসেট লৈ যদি আপনি এই ডাইরেকশন বা নেটওয়ার্ক মার্কেটিং ইন্ডাস্ট্রি মূল যেটা প্ল্যান প্রেজেন্টেশন চাব সেইটো যদি কাম করে তেন্তে আপুনি ভাবক নিজকে এমডি বুলি ভাবিলে আৰু আপুনিও জানে যে আপোনাৰ ওচৰত বহুতখিনি এক্সপিৰিয়েঞ্চ হৈ যাব 2-3 বছৰৰ পিছত আৰু লাহেকৈ আপুনি নিজাববীয়াকৈ এটা কোম্পানী বা খুলিব পাৰিব আপুনিও জানে যে সেইজন ব্যক্তি এটা বাহানা কৰিছিলে আপোনাক এটা নকৰোঁ বুলি ক'বলৈ ডাইৰেক্ট বেয়া পালে তেওঁ ডাইৰেক্ট কৰিলে যে মই এটা নিজাববীয়াকৈ কোম্পানী খুলিব বিচাৰিছোঁ তেওঁ কেতিয়াও নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰি এটা কোম্পানী নিজাববীয়াকৈ খুলিবলৈ নাযায় গতিকে আপুনি ভালধৰণে অবজেকশ্যন হেণ্ডলিং কৰিলে গতিকে অবজেকশ্যন হেণ্ডলিং কৰিব জনাৰ কাৰণে আপুনি তেওঁৰ লগত কানেক্ট হৈ পৰিলে তেওঁ ইণ্টাৰেষ্টটো বাঢ়ি যাব অঁ মই এম ডি হ'বলৈ কৈছে আৰু মোৰ ইয়াৰ মেনুফেকচাৰিং কৰিছে কাৰণ তেওঁ ওলাই আহিব নোৱাৰিব এনেকুৱা কিছুমান কথা ক'ব লাগে এনেকুৱা চাইক'লজি কথা কৈ দিলে যি কথাত তেওঁ কিছুমান শব্দ প্ৰয়োগ কৰিব কেতিয়াবা লাগে কিছুমান শব্দ কেতিয়াবা প্ৰয়োগ কৰিব নালাগে তাৰ ওপৰতো অলৰেডি মই প্লে'লিষ্টত ভিডিঅ' বনাই থৈছোঁ অলৰেডি যদি ভিডিঅ'বোৰ চায়ে গৈ আছে ইমপ্লিমেণ্ট কৰা নাই তেতিয়া কিন্তু আপোনাৰ কেতিয়াও ৰিজাল্ট নাহিব মোৰসমূহ ভিডিঅ'ই চোৱা নহয় আপুনি যাৰে চাওক আজি লাইফত যিমান ছাকচেছফুল হাইলি ছাকচেছফুল পাৰ্চন আপুনি ভিডিঅ' নাচাওক যেতিয়ালৈকে আপুনি ইমপ্লিমেণ্ট নকৰে তেতিয়ালৈকে ৰিজাল্ট কেতিয়াও নাই গতিকে চাওক মই কেনেদৰে মই অবজেকশ্যন হেণ্ডলিং কৰিলোঁ আৰু চাওক আপুনি হোৱাতে সেইজন মানুহটো হেৰুৱাই দিলে যে সেইজন কাষ্টমাৰ বেয়াকৈ কৈ থৈ গুচি আহিলে তাত মনত ৰাখিব আপুনি নেটৱৰ্ক বনাব বিচাৰিছে এবাৰ নহয় কাষ্টমাৰ লগত লাইফ টাইম কানেক্ট হ'ব লাগিব গতিকে সেইজন ব্যক্তি বা যিজন ব্যক্তিয়ে আপুনি লগ পাইছে তেওঁৰ লগত কেতিয়াও বেয়া হ'বলৈ নাযাব কাৰণ আপুনি ব্যৱসায় কৰিছে আৰু লগত আপুনি কি হৈছে নেটৱৰ্ক বনাব বিচাৰিছে আপুনি পেছিভ ইনকম কৰিব বিচাৰিছে মনত ৰাখিব লাইফত যিমানেই হাইলি ছাকচেছফুল পাৰ্চনৰ ব্যক্তিক চাওক তেওঁলোকে নেটৱৰ্ক বনাই তেওঁলোকে বহুতখিনি নেটৱৰ্ক ক্ৰিয়েট কৰিব পাৰিছে গতিকে ইয়'ৰ নেটৱৰ্ক ইজ দ্য নেটৱৰ্ক আপোনাৰ ওচৰত যিমান নেটৱৰ্ক থাকিব আপুনি সিমানেই আপোনাৰ নেটৱৰ্কটো বাঢ়িব গতিকে আপোনাক মই ক'লোঁ যে কেনেদৰে আপুনি অবজেকশ্যন হেণ্ডলিং কৰিব পাৰিব চ' আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে আপোনালোকে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু পোনপ্ৰথমবাৰ চেনেলটো আহিছে যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদিও আপোনাৰ যদি টীমত অবজেকশ্যন হেণ্ডলিং কৰিব নাজানে তেন্তে এই ভিডিঅ'টো শ্বেয়াৰ প্ৰথমবাৰ চেনেলটোত আহিছে যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাভ ইউ অল